নমস্কার, টাইমেটৰ দৰ্শকসকললৈ এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। আগজাননী নিদিয়াকৈ কাৰ্বি লাংপিৰ জলবিদ্যুৎ প্ৰকল্পৰ ছুইচ গেট খুলি দিয়াত এতিয়া অবৰ্ণনীয় পৰিস্থিতিৰ উদ্ভৱ হৈছে, যাৰ বাবে মধ্য অসম এতিয়া আবতৰীয়া বানত বুৰ গৈছে। আগজাননী নিদিয়াকৈ কাৰ্বি লাংপিৰ পানী এৰি দিয়াত এতিয়া হাহাকাৰ পৰিস্থিতিৰ উদ্ভৱ হৈছে। আবতৰীয়া বানত প্লাবিত হৈছে জাগীৰোদ বৈঠালাংচুকে ধৰি মধ্য অসমৰ বহু অঞ্চল, আৰু কাৰ্বি লাংপিৰ জলপৃষ্ঠ বৃদ্ধি পোৱাত পানী এৰি দিছে কাৰ্বি লাংপিৰ প্ৰকল্পৰ কৰ্তৃপক্ষই, যাৰ বাবে এতিয়া হাহাকাৰ পৰিস্থিতিৰ উদ্ভৱ হোৱা পৰিলক্ষিত হৈছে। আৰু কাৰ্বি লাংপিৰ জলবিদ্যুৎ প্ৰকল্পৰ জলপৃষ্ঠ বৃদ্ধি পাইছে শেহতীয়াকৈ হোৱা নেৰানেপেৰা বৰষুণৰ বাবে, যাৰ পৰিপ্ৰেক্ষিতত প্ৰকল্পৰ আটাইকেইখন ছুইচ গেট খুলি দিয়াত অবৰ্ণনীয় পৰিস্থিতিৰ উদ্ভৱ হৈছে। আৰু প্ৰকল্পৰ আটাইকেইখন ছুইচ গেট খুলি দিয়াৰ বাবে ধ্বংসস্তূপত পৰিণত হৈছে বহুকেইখন গাঁও, ক্ষতিগ্ৰস্ত হৈছে বহু অঞ্চল, আৰু ক্ষতিগ্ৰস্তক উপযুক্ত ক্ষতিপূৰণ দিয়াৰ দাবী উত্থাপন কৰিছে কংগ্ৰেছে। টাইমেটৰ স্ক্ৰীণত টাইমেটৰ দৰ্শকসকলক সেই দৃশ্যাংশ দেখুৱাইছোঁ। আৰু আটাইকেইখন ছুইচ গেট খুলি দিয়াৰ পাছত এইদৰে মুখলধাৰে বৈ আহিছে পানী, যাৰ বাবে আবতৰীয়া বানৰ সন্মুখীন হ'বলগীয়া হৈছে জাগীৰোদ বৈঠালাংচুকে ধৰি মধ্য অসমৰ বহু অঞ্চল। আৰু উচিত ক্ষতিপূৰণ দাবীৰে এতিয়া দাবী উত্থাপন কৰিছে কংগ্ৰেছে। আৰু আগজাননী নিদিয়াকৈ কাৰ্বি লাংপিৰ পানী এৰি দিয়াত হাহাকাৰ পৰিস্থিতিৰ উদ্ভৱ হোৱা পৰিলক্ষিত হ'ল। আবতৰীয়া বানত প্লাবিত হৈ পৰিল জাগীৰোদ বৈঠালাংচুকে ধৰি মধ্য অসমৰ বহু অঞ্চল। কাৰ্বি লাংপিৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ বাবে পানী এৰি দিলে কাৰ্বি লাংপিৰ জলবিদ্যুৎ প্ৰকল্পৰ কৰ্তৃপক্ষই, যাৰ বাবে কোনোধৰণৰ আগজাননী নিদিয়াকৈ এৰি দিয়াৰ বাবে ক্ষতিগ্ৰস্ত হ'ল বহু পৰিয়াল। আৰু ক্ষতিগ্ৰস্ত হোৱা প্ৰতিগৰাকী পৰিয়ালক উচিত বিনিময় দিবৰ বাবে এতিয়া দাবী উত্থাপন কৰিছে কংগ্ৰেছে। আৰু অজস্ৰ পানীটো ডেমটো ভঙা এটা ভয়ানকভাৱে লাগি আছে, গতিকে ইয়াৰো ডিপাৰ্টমেণ্টটোৱে নজৰ কৰিব লাগিব, নজৰ ৰাখিব লাগিব। আৰু ইয়াৰ উপৰি এটা আপত্তিটো যে এইটোৱে যে ইয়াৰ আগত এই ডেমৰ ওপৰৰ ভাগত সিহঁতে গেমন ইণ্ডিয়াই দুটা কুঁৱাৰী খুলিছে, যাৰ ফলত নেকি বেছিকৈ ক্ষতি কৰি আছে। যদি এনেধৰণৰ বৰষুণ হৈ থাকে তেনেহ'লে তলৰ লেভেল যিবিলাক অঞ্চলৰ নদী কাষে থাকে এইটো বহুত ক্ষতি হ'ব, জনসম্পত্তি বহুত ক্ষতি হ'ব। গতিকে এনেদৰে এটা ভয়ানক হৈছে। যোৱাকালি মই নিজেই স্পটত গৈছোঁ, কেনেধৰণে এটা ভয়ানকভাৱে হৈ আছে তাত, গতিকে স্বয়ং মই নিজেই তাত স্পটত গৈছোঁ। গতিকে এটা ভয়ানক দৃশ্যতা, গতিকে তাতে এই ডিপাৰ্টমেণ্টটো এটা কাণ্ডহীন, জ্ঞান কাণ্ডহীন, আৰু ইয়াৰ উপৰিও চৰকাৰো ইয়াৰ ওপৰত ভালকৈ মানে দৃষ্টি নজৰ ৰখা নাই সিহঁতে, গতিকে তাৰ ওপৰত চৰকাৰৰ এটা গাফিলতি আছে। গতিকে আমি এতিয়া দাবী জনাব বিচাৰিছোঁ যে উচিত যিবিলাক ক্ষতিপূৰণ গৰু ছাগলী ভঁৰালৰ ধান আৰু খা সম্পত্তি এইবিলাক উচিতভাৱে চৰকাৰে ইয়াক ক্ষতিপূৰণ দিব লাগে, সেইটো আমি কাৰ্বি আংলং ৱেষ্ট কাৰ্বি আংলং তৰফৰ পৰা আমি দাবী জনাইছোঁ। আৰু ইয়াৰ বহুতো এতিয়া চৰকাৰ ফালৰ তাত যিটো ৰিলিফ কেম্প বুলি নামত খালি চাউলে দিছে, যে এতিয়া যে মানুহে এই বিজেপি বৰ্তমান মানুহবোৰে বা বিজেপি চৰকাৰবোৰে এনেকুৱা যে খালি ভাতে খাই জীয়াই থাকিব পাৰে, অকল ভাতটোৱে, তাত চাউল নিমখ একো নথকাও খাব পাৰে, তেনেকুৱা ধৰণৰ এনেধৰণৰ কোনো চাউলৰ বাহিৰে এতিয়ালৈকে ৰিলিফত যিবিলাক তাতে পানীত ডুবি আছে, ৰাস্তাত বসবাস কৰি আছে এইবিলাক মানুহ, ৰিলিফত আছে এইবিলাক মানুহ চাউলৰ বাহিৰে এতিয়াও একো দিয়া নাই। আৰু তাতে বৰ্তমান বিজেপি যিটো জনপ্ৰতিনিধি বুলি কোৱা এইবিলাক বিজেপি লিডাৰ বুলি যিবিলাক দাবী কৰি থকা এতিয়ালৈকে তাত কোনো যিবিলাক মানুহবিলাক বানপানী যিবিলাক এৰিয়াত ৰিলিফ কেম্পত এইবিলাক এৰিয়াত এতিয়াও সিহঁতে প্ৰদৰ্শন কৰিব পৰা নাই, কৰা নাই। বৰ্তমানলৈকে ৰিলিফ নামত অকল চাউলে দিছে, সেইটোৰ এটা আমাৰ ৱেষ্ট কাৰ্বি আংলং আমি কংগ্ৰেছ তৰফৰ পৰা এইটো এটা আপত্তি। ভয়ানকভাৱে